পোনপ্ৰথমে সকলোকে নমস্কাৰ জনালোঁ যিহেতু আমাৰ APSc PhD এক্সাম কাষ চাপিছে মেকানিকেল ষ্ট্ৰীমৰ কথা মই ক'ব বিচাৰোঁ সো মই ৱাটাৰ ৰিসোৰ্স ডিপাৰ্টমেণ্ট যোনটো হৈ গ'ল তাৰে মই টেকনিক্যাল সেকশন আৰু পিছত যদি সময় মিলে নন টেক সেকশনটো সলভ কৰিবলৈ চেষ্টা কৰিম আপোনালোকে প্ৰথমতে দেখা পাইছে মই প্ৰথম 10টা কোৱেশ্চন আনিছোঁ সো উইদাউট any further ado আমি চেষ্টা কৰোঁ কোৱেশ্চনখিনি সলভ কৰিবলৈ কোৱেশ্চনখিনি বহুত ষ্টেণ্ডাৰ্ড আৰু ভাল কাটিছে আপোনালোকে দেখা পাইছে ফাৰ্স্ট কোৱেশ্চনটো it is related to a very fundamental theorem known as the Verignon theorem so কোৱেশ্চনটো পঢ়া আগতে মই এটা কথা জনাব বিচাৰোঁ আপোনালোকৰ যোনখিনি বেসিক থিওৰি আছে যেনেকৈ Verignon theorem হৈ গৈছে বহুত এটা মানে হেন্ডি হৈ যায় আপোনালোকে যেতিয়া কোৱেশ্চন বিলাক সলভ কৰিব So আপোনালোকে দেখা পাইছে যোনটো ফাৰ্স্ট কোৱেশ্চন আছে it is related to this particular theorem which states that a particular format is there for example there are three forces acting at a particular point O this is O point তেতিয়া মই বস্তুটো কেনেকৈ লিখিব পাৰিম আমি suppose P Q R are the forces so আমি লিখিব পাৰিম P divided by sine of the angle ROQ মানে আপোনালোকে দেখাই পাইছে যোনটো ফোর্স আছে তাৰ অপোজিট যোনটো আমাৰ angle between the other two forces আমি তলত লিখিছো similarly Q divided by sine of the angle included between the other two forces that is PR আৰু R divided by similarly R to যেতিয়া লম sine of the angle included between the other two forces that is P আৰু Q the POQ ইয়াত অকমান ভুল হৈছে আপোনালোকে Q force to যদি চাই তাৰ angle কোনটো হ'ব other two forces POR হ'ব yes এতিয়া আপোনালোকে যেহেতু আপোনালোকৰ এটো কম্পিটিটিভ এক্সাম হয় এবু কৰিবলৈ আপোনালোকে সময় মানটা নেপাব যেহেতু এটো ফাৰ্স্ট ক্লাস হয় মই জাস্ট লিখিবলৈ চেষ্টা কৰিছো আৰু নেক্সট আমি যেতিয়া সেশন কৰিম ফাৰ্স্ট কৰি যাবলৈ চেষ্টা কৰিম হুনকালে যেনেকৈ আমি এটা কম্পিটিটিভ এক্সামত কৰিবলৈ চেষ্টা কৰো সো আমি চাও ইয়াতে P divided by কি হ'ব sin of the angle 150 according to this particular question মই কোৱেশ্চনটো নপঢ়ো বিশেষকৈ আপোনালোকে এবাৰ চাই ল'ব বহুত সিম্পল ল্যাঙ্গুৱেজত আছে Q divided by sine of the angle 30 কেনেকৈ হৈ গ'ল আপোনালোকে যেতিয়া এই ডায়াগ্ৰামটো আঁকিব এটা আপোনালোকে কোঅৰ্ডিনেট সিস্টেমত আঁকিবলৈ কাৰ্টেসিয়ান কোঅৰ্ডিনেট সিস্টেমত আপোনালোকে ফোর্সখিনি দিলে বহুত ইজি হৈ যায় এটো y axis হৈ গ'ল x axis হৈ গ'ল যদি মই Q টো এটা বেস হিচাপে ধৰো ঠিক আছে তেতিয়া আপোনালোকে 150 দেখা পালে এটো কোৱেশ্চন মতে আছে যেহেতু P O Q এটা স্ট্ৰেইট লাইন হয় সো এংগল বিটুইন देम ইজ 180 সো 32 ডিজি আপোনালোকে লিখি দিব লাগিব হেতু আপোনালোকৰ ধৰক পটককে মনত আহিব লাগিব যে কেনেকৈ বস্তুটো ফৰমেটটো আছে সো আমি এটোৰ কাৰণে লিখিব পাৰিলো যেহেতু আমাৰ দিয়া আছে Q ফোর্সৰ ভ্যালুটো কিমান 400 আৰু sin 30 কিমান হয় হাফ হয় সো P ভ্যালুটো দিবলৈ দিলে কিমান পালো আমি 400 সো आंसर ইজ 400 সেকেন্ড কোৱেশ্চনটো বহুত ইন্টাৰেষ্টিং হয় আগত আমি যোনখিনি এক্সাম দেখা পালো তাত আমি এনেকুৱা কোৱেশ্চন দেখা পোৱা নাছিলো এটো এটা বৰ ধুনীয়া কোৱেশ্চন দিছে সো ইয়াত হোদা হৈছে যে resultant force of 5 Newton and 10 Newton cannot be এটো অকমান আপোনালোকে লিমিটস যোনখিনি কনসেপ্ট আছে তাত যদি আপুনি লগাই দিয়ে আপোনালোকে জানে যে ৰিজাল্টেন্ট যোনটো ভ্যালু হয় তাৰ ম্যাগনিটিউডটো সদায় সাম অফ দি আদাৰ টু ফোর্সেসতকে ইকুৱেল বা সমান হয় আৰু ডিফাৰেন্স বিটুইন দি আদাৰ টু ফোর্সেস ইকুৱেল বা লেস হয় মানে r টো বেছি হ'ব ৰিজাল্টেন্ট এটো আপোনালোকে ডেফিনেটলি জানে এটো মনত ৰাখিব বহুত ইম্পৰ্টেন্ট কথা হৈ গ'ল ইয়াতে আপোনালোকে ভ্যালু কিটা প্লেস কৰি দিয়া লগে লগে আপুনি লিমিটটো পাই গ'ল যে ৰিজাল্টেন্টৰ ভ্যালুটো কিমানৰ মাজত থাকিব 5 আৰু 15 ৰ মাজত ওকে এতিয়া আপোনালোকে কোৱেশ্চনটো অপচনৰ পৰা সলভ কৰিবলৈ চেষ্টা কৰিব সো এটো আপোনালোকৰ মেইন যোনটো আইডিয়া হয় ইয়াৰ পৰা আপোনালোকে সলিউশনত যাবলৈ পাৰিব ঠিক আছে সো আপুনি ফাৰ্স্ট অপচনটো সক 12 টো 5 আৰু 15 ৰ মাজত আছে নে আছে সো দিস cannot be তাৰ পিছতে সেকেন্ডটো সক 8 টো আছে সো cannot be সো ইয়াত cannot be to দিছে হা সো দিস can be হয় না কাৰণ আমি বাদ দি গৈছো
5টো আছে সো দিস নট পসিবল বাট 4টোতো ইয়াৰ বাহিৰত আছে সো এনসাৰ ইজ 4 নিউটন থাৰ্ড কুৱেশ্যনটো চাওক আপোনালোকক মেকানিক্সৰ ওপৰত বহুত সোধা হৈছে সো মেকানিক্সটো অলপ ভালদৰে চাই যাব বহুত এটা মানে ফাণ্ডামেণ্টেল হয় আৰু সহজো হয় দিয়কচোন সো সেকেন্ড কুৱেশ্যন হৈ গৈছে থাৰ্ড কুৱেশ্যনটো আমি চাওঁ ইয়াত কি দিছে আপোনাৰ তিনিটা ফ'ৰ্চৰ কথা কৈছে F 2F 3F acting along the sides of the equilateral triangle taken in order so আমাৰ resultant force খুজিছে so আপোনালোকে এনেকুৱা কুৱেশ্যনবোৰ কৰোঁতে সদায় এটা মানে 2D কাৰ্টেছিয়ান চিষ্টেম এনেকৈ বনাবই ইজি হৈ যায় বহুত সেইকাৰণে মই ক'লোঁ যিহেতু so আপোনালোকে এটা ট্ৰাইংগল আঁকিব চিম্পলি আৰু ফ'ৰ্চখিনি ৰেণ্ডমলি প্লেচ কৰি দিব যেনেকৈ মই আপোনালোকে দেখা পাইছে এইটো মই ৰেফাৰেন্স হিচাপে ডাইৰেকশ্যন লৈছোঁ মানে মই ক'বলৈ যদি যাওঁ F টো এনেকৈ মই দি দিলোঁ টুৱাইছ F টো এনেকৈ দি দিলোঁ 3F টো এনেকৈ দি দিলোঁ আৰু ভেক্টৰ চিম্বলকেইটা মই জাষ্ট এনেকৈ দি দিছোঁ ৰেণ্ডমলি কাৰণ আমি নেজানো ডাইৰেকশ্যনকেইটা ঠিক আছে আৰু যদি ডাইৰেকশ্যন ভুল হয় এনচাৰটো নিগেটিভ পাম কোনো চিন্তা কৰিবলগীয়া হেৰি নাই মানে ভয় কৰিব নালাগে জাষ্ট আপোনালোকে ভেক্টৰ চিম্বলটো দিব এনেকৈ আৰু আপোনালোকে যিহেতু জানে ইকুইলেটাৰেল ট্ৰাইংগলৰ মাজত এংগল কি থাকে বিটুইন টু সাইডছ 60 ডিগ্ৰী সো আমি এনেকৈ প্লেচ কৰি দিলোঁ ইমানেই আৰু কথা সো আমি জানো এই গোটেই এংগলটো কিমান হ'ব 180 হয় যিহেতু ভিতৰটো 60 হয় বাহিৰটো কিমান হ'ব 120 ইমানটো লজিক লগালেই হৈ গ'ল এতিয়া এই বস্তুটো আমি কাৰ্টেছিয়ান 2D চিষ্টেমত আনিবলৈ চেষ্টা কৰিম অহা লগে লগে এনসাৰ ওলাই গ'ল বুলি ধৰক এইখিনি ইমান লিখিছোঁ কোনো দৰকাৰ নাই আপোনালোকে জাষ্ট ইয়াত এই বস্তুটো যদি ইয়ালৈ ট্ৰান্সফৰ্ম কৰি দিব পাৰে মই সেই যোনটো লজিক দি আছোঁ আপোনালোকক কেনেকৈ কৰিব পাৰিব এনসাৰ লগালগ আহি যাব কেনেকৈ কৈছোঁ চাওক আপোনালোকে সো যোনটো আমাৰ 3F ফ'ৰ্চটো মই কি কৰিলোঁ আপোনালোকে চাইছে যদি মই এইটো এক্স এক্সিছ হিচাপে লওঁ তেতিয়া এইটো যদি অৰিজিন লওঁ ছাপ'জ অৰিজিনৰ পৰা কি ফ'ৰ্চ এটা ওলাইছে 3F আমি ডাইৰেকশ্যন নেজানো আমি এজিউম কৰিছোঁ গোটেইকেইটা ফ'ৰ্চ বাহিৰত এক্টিং কৰিছে যেতিয়া আমি নেজানো আমি এজিউম কৰিব পাৰোঁ সব ফ'ৰ্চ বাহিৰলৈ টেনচাইল ফ'ৰ্চ বুলি আমি ধৰি লৈছোঁ এইটো অৰিজিনৰ পৰা 3F ওলাই গৈছে দেখা পাইছে আপুনি তাৰপিছতে আপোনাৰ 2F ফ'ৰ্চটো চাওকচোন কেনেকৈ আছে এনেকৈ আছে আৰু 2F ফ'ৰ্চ আৰু যদি 3F ফ'ৰ্চটো মই ইয়াত আপোনালোকে ভালদৰে চাব বহুত চিম্পল হয় 3F ফ'ৰ্চটো যদি এনেকৈ আমি এক্সটেণ্ড কৰি দিওঁ 2F টো বাহিৰত গৈছে এংগল বিটুইন 2F আৰু 3F কিমান আছে আপুনি কওকচোন বাৰু 120 নহয় জানো সো আমি জানো এইটো যদি 3F হয় আমি এই বস্তুটো দেখা পাইছে এইটো আৰু এইটো পেৰেলেল দেখিছেনে এইটো পেৰেলেল মই শিফট ট্ৰান্সপ'জ কৰি দিছোঁ বুলি ভাবক এইটো পেৰেলেল সো এংগল বিটুইন টুৱাইছ F আৰু থ্ৰাইছ F কিমান 120 আমি এনেকৈ আঁকি ল'লোঁ সিমিলাৰলি আৰু এটা ফ'ৰ্চ চাওকচোন টুৱাইছ F টো আছে হয়নে এতিয়া F আৰু থ্ৰাইছ Fৰ মাজত এংগল কিমান কওকচোন F আৰু 3Fৰ মাজত 60 ডিগ্ৰী হয়নে সিমিলাৰলি আমি যদি এই F টো এনেকৈ এক্সটেণ্ড কৰি দিওঁ মানে F টো তললৈ গ'ল এইটো F আৰু 3F টো এনেকৈ গ'ল এইটো 3F কাৰণ আমি টেনচাইল ধৰি থৈছোঁ ন সো আমি সদায় আউটৱাৰ্ডকৈ বনাই ল'ব লাগিব এজিউম কৰিছোঁ যিহেতু এইটো বাহিৰলৈ গ'ল এইটো বাহিৰ গ'ল এতিয়া F আৰু 3Fৰ মাজত এংগল কিমান কওকচোন 120 ডিগ্ৰী দেখাই পালে সো ইয়াতো মই তেনেকৈ আঁকিছোঁ এইটো F আৰু এইটো 3F এংগল কিমান 120 এইটো বুজাবলগীয়া একো নাছিলে যিহেতু ফ'ৰ্চকেইটা ইকুইলেটাৰেল ট্ৰাইংগুলত এক্ট কৰিছে সো এংগল বিটুইন দেম ইজ অলৱেজ 120 ডিফাৰেঞ্চ 120 এতিয়া মেইন খেলখন আহিছে চাওক যিহেতু আমি এইটো ড্ৰয়িং কৰি দিছোঁ মই ৰেফাৰেন্স এটা ধৰিব লাগিব এতিয়া মই সবচে সৰু ফ'ৰ্চটো ৰেফাৰেন্স হিচাপে লৈছোঁ দিছ ইজ দ্য ৰেফাৰেন্স লাইন লিখাই আছে আপুনি দেখা পাইছে আমি ইয়াকে ভিত্তি কৰি আমি বাকীকেইটা ফ'ৰ্চৰ কম্পনেণ্ট লিখিবলৈ চেষ্টা কৰিম আমি যিহেতু জানো হোৱাট ইজ ৰিজাল্টেণ্ট যোনটো নিয়েবল দিছে ইট ইজ সাম অফ দি ফ'ৰ্চ এলং দি হৰাইজণ্টেল স্কুৱেৰ প্লাছ সাম অফ দি ফ'ৰ্চ এলং দি ভাৰ্টিকেল স্কুৱেৰ আপোনালোকে যিহেতু এইটো বহুত চিম্পল থিয়ৰাম মেকানিক্সৰ এতিয়া আমি কি কৰিম এই ৰেফাৰেন্স লাইনটোৰ এগেইনষ্টে মানে এইটো ৰেফাৰেন্স হিচাপে লৈ ইয়াত কম্পনেণ্ট আমি উলিয়াবলৈ চেষ্টা কৰিম এই গোটেই ফ'ৰ্চবিলাক এলং দিছ লাইন কি কম্পনেণ্ট বনিব আৰু পাৰপেণ্ডিকুলাৰ টু দিছ লাইন কি কম্পনেণ্ট বনিব আমি উলিয়াই পিনি এইটো কৰি দিম চাই থাকক এতিয়া চাওক ফ'ৰ্চ F2 এংগল ডেফিনেটলি 0 বিকজ ৰেফাৰেন্সডালৰ এংগল কিমান হ'ব এইটো F2 0 ডিগ্ৰীত আছে কাৰণ ৰেফাৰেন্সেই হয় ন এইটো বুজাবলগীয়া তেনেকৈ একো নাই ফ'ৰ্চ টুৱাইছ F2 চাওকচোন এইটো 120 ডিফাৰেন্সত আছে চাওক সেইটোৱে লিখিলোঁ এংগল 120 দিছ ইজ দ্য বেছ ন আমি ৰেফাৰেন্সৰ এগেইনষ্টে কিমানত আছে 120 আকৌ 3F টো চাওকচোন আপোনালোকে এইটো ৰেফাৰেন্স এডাল হয়নে
ৰেফাৰেন্সৰ এগেইনষ্টে কিমান আমি এটা বস্তু মনত ৰাখিব লাগিব আমি তললৈ নাযাওঁ ক্লকৱাইজ যিহেতু আমি এইটো ক্লকৱাইজ ল'লোঁ এইটো আমি ক্লকৱাইজত কিমান দূৰত আছে পেনটো চাব কেনেকৈ গৈছে ক্লকৱাইজ গৈ এইটো চ' কিমান 120 প্লাছ 120 240 ডিগ্ৰী ক্লকৱাইজত আছে এইটো লিখিলোঁ এতিয়া আপোনালোকৰ কম্পনেণ্ট মই বুজাবলৈ ইমান নেযাওঁ বহুত চিম্পল কথা হয় তাকো মই এবাৰ কৈ দিছোঁ চ' ৰিজল্ভ ইনটু এক্স এণ্ড ৱাই কম্পনেণ্টছ এলং ৰেফাৰেন্স লাইন যোনটো কি কৈছোঁ যোনটো ফ'ৰ্চ এক্টিং এফৰ যোনটো ফ'ৰ্চ ডাইৰেকশ্যন এইটো ৰেফাৰেন্স ইয়াৰ এগেইনষ্টে যদি মই চাওঁ এতিয়া গোটেই কম্পনেণ্টখিনি চাওকচোন আপোনালোকে এফ কছ 0 হ'ব এলং এক্স এক্সিছ প্লাছ টুৱাইছ এফ কছ 120 এইটো বস্তু কম্পনেণ্ট এইফালে 120 ডিগ্ৰী তাৰপিছত এইটোৰ এংগল এনেকৈ আহিলে 3f কছ 240 এইটো আপোনালোকে চিম্পল ট্ৰিগনমেট্ৰিৰ পৰা ভেলুখিনি লিখি -3f/2 পালোঁ চিমিলাৰলি আমি ইয়াৰ পাৰপেণ্ডিকুলাৰ যোনটো এটা চব ফ'ৰ্চটো আমি এইটো ৰেফাৰেন্স লাইন এফ গৈছে ইয়াৰ পাৰপেণ্ডিকুলাৰ এটা লাইন ইট ইজ ৱাই 90 ডিগ্ৰী ইয়াৰ এগেইনষ্টে আমি কম্পনেণ্টছখিনি উলিয়াম এতিয়া চ' এফ ফ'ৰ্চটো কিমানত এক্ট কৰিব চ' সেইটো 90 ডিগ্ৰী হয়নে নাই আমি যদি ক্লকৱাইজ যাওঁ চ' এফ চাইন 90 চ' কম্পনেণ্ট আমি চৰি একদম চৰি চ' দিছ ইজ আমি এতিয়া ৱাই কম্পনেণ্টছখিনি উলিয়াম হা এইটো মানে দিছ ইজ দ্য ৰেফাৰেন্স লাইন হা আৰু ৰেফাৰেন্স লাইনৰ আমি কম্পনেণ্ট যদি উলিয়াওঁ যিহেতু এফ ফ'ৰ্চটো 0 ডিগ্ৰী মেক কৰিছে চ' চাইন 0 হৈ গ'ল আৰু টুৱাইছ এফ যোনটো ফ'ৰ্চ আছে চাইন 120 হ'ল এইটো 120ত আছে এইফালৰ পৰা যদি চাওঁ আৰু থ্ৰাইছ এফটো চাওকচোন আপোনালোকে 240ত আছে ন চ' ইয়াৰ কম্পনেণ্টটো উলিয়ালোঁ চাইন 240 মানে সেইটো আৰু যিহেতু আমি জানো এটা আমি ৱাই এক্সিছ আৰু এইটো এক্স এক্সিছ আমি এইটোৰ ফালে এটা কম্পনেণ্ট উইথ ৰেফাৰেন্স এইটো ৰেফাৰেন্স হিচাপে ল'লোঁ এইটো ডাইৰেকশ্যন যোনফালে আপোনালোকৰ এফ ফ'ৰ্চটো এক কৰি আছে ইয়াৰ এগেইনষ্টেটো আমি 0 ডিগ্ৰী হয় নাই এফ ফ'ৰ্চটো চ' ইয়াৰ যিমানখিনি ফ'ৰ্চ আছে আমি ইয়াৰ ৰেফাৰেন্সত উলিয়াই আছোঁ বুজি পালে চ' এফ এইটো ডাইৰেকশ্যনত 0 ডিগ্ৰী চ' চাইন কম্পনেণ্টটো 0 টুৱাইছ এফ আপোনালোকে দেখাই পালে কিমানত আছে 120 ডিগ্ৰীত আছে চ' টুৱাইছ এফ চাইন 120 থ্ৰাইছ এফ চাইন 240 চ' ইয়াৰ বেছিক ট্ৰিগনমেট্ৰি যদি আমি চাওঁ এইটো 0 পালোঁ চাইন 0 হয় আৰু এইটো বেছিক ট্ৰিগনমেট্ৰি আপোনালোকে ভেলু যদি পুট কৰে চ' -3f/2 পালে আৰু যিহেতু আগত মই ফৰ্মুলা দিয়ে থৈছিলোঁ ফ'ৰ্চ কম্পনেণ্ট এলং দি হৰাইজণ্টেল লাইন স্কুৱেৰ ছাম অফ দি ফ'ৰ্চ কম্পনেণ্ট এলং দি ভাৰ্টিকেল লাইন স্কুৱেৰ কম্পনেণ্টখিনি আৰু স্কুৱেৰ কৰিলে আমি ৰিজাল্টেণ্ট পাম ইয়াতে প্লেচ কৰি দিলোঁ দিয়ক √3/f পালোঁ বেছি টান নাছিলে অকণমান খালি দীঘল হয় কুৱেশ্যনটো আপোনালোকে জাষ্ট ৰিজলিউশ্যন অফ ফ'ৰ্চেছ এই কনচেপ্টটো অলপ চাই ল'ব ৰিজলিউশ্যন অফ ফ'ৰ্চেছ এইটো বেছিক মেকানিক্সত আপোনালোকে পাই যাব ফাৰ্ষ্ট যোনখিনি আপোনাৰ চেপ্টাৰ আছে তাতে পাব এতিয়া আমি নেক্সট যাওঁ দ্য moment equilibrium for 3 force members will be satisfied if এইটো মই বহুতখিনি আপোনালোকক থিয়ৰী লিখি দিছোঁ আপোনালোকে এবাৰ পঢ়ি চাব বেছিকৈ বুজাবলৈ তেনেকৈ একো নাই বাট যিহেতু মই বুজাবলৈ এটা চেষ্টা কৰিম দিয়কচোন ফাৰ্ষ্ট লেচন যিহেতু ফাৰ্ষ্ট চেপ্টাৰ ফাৰ্ষ্ট মডিউল 10 কুৱেশ্যনছ চ' আমি বুজাবলৈ চেষ্টা কৰিম চ' ইয়াতে আপোনালোকে জানিব যে ইফ 3 নন পেৰেলেল ফ'ৰ্চেছ keep a rigid body in equilibrium their lines of action must either intersect at a single point be parallel এটা স্পেচিয়েল কেছ হয় ইমান ধৰিব নালাগে বাট আপোনালোকে এটা বস্তু মনত ৰাখিব যদি মোমেণ্ট ইকুইলিব্ৰিয়াম হ'বলৈ হয় তিনিটা ফ'ৰ্চ এটা ৰিজিড বডিত এক্ট কৰে তেতিয়া ফ'ৰ্চেছখিনি কনকাৰেণ্ট হ'ব লাগিব হোৱাট ইজ কনকাৰেণ্ট ছাপ'জ দিছ ইজ এ পইণ্ট হা ইয়াৰ পৰা এটা ফ'ৰ্চ ওলাইছে এফ ইয়াৰ পৰা এটা ফ'ৰ্চ ওলাইছে টুৱাইছ এফ ইয়াৰ পৰা এটা ফ'ৰ্চ ওলাইছে থ্ৰাইছ এফ কনকাৰেণ্ট মানে ফ'ৰ্চটোৰ এটা কমন পইণ্টত ষ্ট্ৰাইক কৰিব লাগিব দিছ ইজ দি কমন পইণ্ট আৰু এনেকুৱা হ'ব পাৰে ফ'ৰ্চটো বাহিৰলৈ নগৈ বোলে কম্প্ৰেছিভ ফ'ৰ্চ এফ লাগিছে টুৱাইছ এফ লাগিছে থ্ৰী এফ লাগিছে যিহেতু এটা পইণ্টত আহি পিনি লাগিছে ডেট মিনছ দ্য ফ'ৰ্চেছ আৰ কনকাৰেণ্ট হোৱাট ইজ কনকাৰেঞ্চি মানে হৈছে ফ'ৰ্চেছখিনি এটা পইণ্টে মাজেদি পাছ হৈ যাব লাগে আৰু থিয়ৰী মতে আমি যদি চাওঁ তেতিয়া আমি গম পাওঁ যে এটা বডিত যদি ইট ইজ এ ৰিজিড বডি যদি ফ'ৰ্চখিনি এক্ট কৰে তেতিয়া যদি কনকাৰেণ্ট হয় তেতিয়া আমি কি কৰিব পাৰোঁ মোমেণ্টটো ইকুইলিব্ৰিয়ামত আছে বুলি ক'ব পাৰোঁ চ' ইয়াত মই আপোনালোকক লিখিছোঁ যে ইফ
the forces are concurrent, that is they meet at a point or pass through a point, the moment of each force about the point of concurrency is 0. Moment to 0 হৈ গ'ল, that is sum of the moment of each of the forces is 0. Automatically satisfy হৈ যায় condition to. For 3 force member, এটো মই just justify কৰি দিছো, in equilibrium rigid body acted upon by 3 forces যদি আমি লওঁ, এটা simple case বেলেগ বেলেগ ইয়াত বহুত force এক কৰিব পাৰে, আমি তিনটা লৈছো according to this questionটো তিনটাই দিছে, the force must satisfy force equilibrium আৰু moment equilibrium, তেতিয়া আমি কি ক'ব পাৰোঁ, forces are concurrent, opposite to কৈ দিলো মই হা। এতিয়া আমাৰ এইটোতো ক্লাছিক কুৱেশ্যন, আপোনালোকে এইটো ষ্ট্ৰেংথ অফ মেটেৰিয়েলতো দেখা পাব, মেকানিক্স অফ মেটেৰিয়েলতো দেখা পাব। চ' ইট ইজ বেচিকেলি ফলিং ইন দি গ্ৰে এৰিয়া বিটুইন দ্য টু ছাবজেক্টছ। চ' আপোনালোকে ইয়াতে দেখা পাইছে যে আপোনালোকক কি উলিয়াবলৈ দিছে, চেণ্ট্ৰইডটো উলিয়াবলৈ দিছে। আমি এটা চাৰ্কল দেখিছোঁ, মানে এইটো মই বুজাবলৈ এনেকৈ যদি চাওঁ, আপোনালোকৰ এটা এনেকুৱা চাৰ্কল আছিলে, চাৰ্কলৰ এটা পাৰ্টিকুলাৰ এৰিয়া আছিলে হা, এই এৰিয়াটোৰ পৰা মই অলপ এইটো এৰিয়া কাটি পিনি উলিয়াই পেলালোঁ। যিহেতু মই কাটি পিনি উলিয়াই দিলোঁ, কি হ'ল, এতিয়া এইডোখৰ হ'লো হৈ গ'ল। চ' হ'লো হোৱাৰ লগে লগে এতিয়া আমাৰ কোনকণ এৰিয়া আছে, এইকণি আছে, এইকণি আছে হা। এইকণ কিমান দিছে কুৱেশ্যনটোৰ মতে, আমাৰ এইটো ৰেডিয়াছ দিছে R, আৰু এইটো যদি চেণ্টাৰৰ পৰা পাছ হৈছে বুলি কৈছে হা, বিকজ দিছ ইজ টুৱাইচাৰ। চ' দিছ ইজ এইখিনি পৰা এইখিনিলৈকে R, এইখিনি পৰা এইখিনিলৈকেও R, সেইকাৰণে এইটো মানে এনে টাচ কৰি গৈছে চাৰ্কলটো। চ' আমাৰ এতিয়া কোনকণ এৰিয়া আছে, দিছ ইজ দ্য এৰিয়া, ইয়াৰ আমি চেণ্ট্ৰইড উলিয়াব লাগে। স্কেটছ মানে মই যোনখিনি মাৰ্ক কৰি দিছোঁ, এইকণ এৰিয়াৰ আমি চেণ্ট্ৰইড উলিয়াব লাগে। বাট আমি এটা বস্তু মনত ৰাখিব লাগিব, দিছ চাৰ্কল ইজ চিমেট্ৰিকেল এবাউট এক্স এক্সিছ। চ' ইয়াৰ চেণ্ট্ৰইডটো ক'ত থাকিব, এক্স এক্সিছত থাকিব। আপোনালোকে এটা বেছিক ফৰ্মুলা যিহেতু পাইছে, যদি আপোনালোকে মেকানিক্স বা ষ্ট্ৰেংথ অফ মেটেৰিয়েল পঢ়িছে, ফৰ দি কম্প'জিট এৰিয়া বুলি আমি ক'ম, যোনকণ এৰিয়া থাকি গ'ল, এক্স বাৰ বুলি ক'ম। এক্স বাৰ ইজ দ্য এক্স কৰ্ডিনেট অফ দি চেণ্ট্ৰইড অফ দেট পাৰ্টিকুলাৰ স্কেটছড এৰিয়া। বহুত চিম্পল ফৰ্মুলা, A1 X1, এই ডাঙৰ এৰিয়াটো A1 বুলি ল'ম আমি, এই ডাঙৰ যোনটো এৰিয়া ইট ইজ A1, আৰু সৰু যোনটো এৰিয়া ওলাই গুচি গ'ল আমি কাটি দিলোঁ, সেইটো A2 বুলি ক'ম হা। চ' A1ৰ যদি আমি চাওঁ, চেণ্ট্ৰইডটো ক'ত আছে, R ডিষ্টেঞ্চত আছে, আৰু A2 যোনটো হয় তাৰ চেণ্টাৰটো ক'ত আছে। আমি এটা কথা মনত ৰাখিব লাগিব, চাৰ্কুলৰ কাৰণে চেণ্ট্ৰইড কি হয়, চেণ্টাৰ হয়। চ' আমি এই Y এক্সিছটো ৰেফাৰেঞ্চ যদি লওঁ, ফাৰ্ষ্টটো তোমাৰ Rত আছে, আৰু ছেকেণ্ড যোনটো আমি কাটি পেলোৱা এৰিয়াটো ডিষ্টেঞ্চটো চাওকচোন আপোনালোকে কিমানত আছে, দিছ ইজ R যদি হয়, গোটেই এৰিয়াটো R হ'লে এইকণ কি হ'ব, R/2। চ' এইখনৰ পৰা এইকণ কিমান হ'ব কওকচোন, 3R/2 হয়নে। চ' ফৰ্মুলাটোত পুট কৰি দিওঁ, এৰিয়া যদি আমি চাৰ্কুলাৰ এৰিয়া কি হয় আপোনালোকে যিহেতু জানি, πr² হয়, আৰু চেণ্ট্ৰইড X1 মানে চেণ্ট্ৰইডেল ডিষ্টেঞ্চ অফ দিছ এৰিয়া R। চিমিলাৰলি πr/2 কাটি পেলোৱা এৰিয়াটো চেণ্ট্ৰইডেল ডিষ্টেঞ্চ আমি উলিয়াইছোঁ 3R/2 ডিভাইডেড বাই এৰিয়া ডিফাৰেঞ্চেছ কৰি দিয়াৰ লগে লগে আপুনি কি পাব, 5R/6। চ' এনচাৰটো আপোনালোকৰ C হৈ গ'ল। কুৱেশ্যন নম্বৰ 6টো কৰিবলগীয়া একো নাই, আপোনালোকৰ ষ্টেণ্ডাৰ্ড এটা ফৰ্মুলা আপোনালোকে মনত ৰাখিব লাগিব, যোনটো ষ্টেণ্ডাৰ্ড ফৰ্মুলা আপোনালোকে সকলো বুকতে পাব। আপোনালোকে দেখা পাইছে যোনটো আমি হেৰি লৈছোঁ, ফিগাৰ লৈছোঁ, তাতে আমাৰ হ'লো এটা আমি চিলিণ্ডাৰ নহয়, এটা চাৰ্কুলাৰ ছেকশ্যন দিয়া আছে, মাজত আপোনালোকৰ এৰিয়াটো বা কাট আউট হৈ গৈছে। আপোনালোকৰ এই যোনটো ব্লেক এৰিয়াটো আছে দেখা পাইছে, মানে যদি মই আকৌ এইকণ এৰিয়াহে আছে, আপোনালোকৰ পিংক যোনটো মই কৰি দিছোঁ, এই এৰিয়াটো আপোনালোকৰ মুভমেণ্ট অফ ইনাৰ্চিয়া উলিয়াবলৈ গৈছে হা। চ' আপোনালোকে যিহেতু এটা চিম্পল মুখস্থ কৰিছে, কিজানি মোৰ লাগিছে আপোনালোকে মুখস্থ কৰিছে, যদি আপোনালোকে চলিড পায়, আপোনালোকে জানে যে কি হয়, মুভমেণ্ট অফ ইনাৰ্চিয়া এবাউট এক্স এক্সিছ মানে যদি হয়, বা Y এক্সিছো হয়, π/64 d⁴। বাট আপোনালোকে হ'লো হ'লে আপোনালোকে যিহেতু জানেই, π/64 d/4 - d⁴, মানে ভিতৰৰ যোনটো অংশ হয় সেইটো বাদ দি দিব লাগিব, তেতিয়া আমাৰ যোনটো হ'লো চাৰ্কুলাৰ মুভমেণ্ট অফ ইনাৰ্চিয়া এবাউট এক্স এক্সিছ সেইটো পাই যাম। আৰু Y এক্সিছতো চিমিলাৰে হ'ব, মানে ইট ইজ ইকুৱেল টু Y এক্সিছ অলছ'। মই এটা লিখি দিছোঁ, নিলিখিলেও হয়, বাট লিখি দিছোঁ, ইট ইজ Y বিকজ ইট ইজ চিমেট্ৰিকেল। চ' D হৈ গ'ল এনচাৰ। এতিয়া আমি 7টোলৈ যাওঁ। আপোনালোকে মন কৰিছে ছেকেণ্ড, মেকানিক্সটো ইমান সুধিছে, আপোনালোকে প্ৰথম 10টা প্ৰায় মেকানিক্সেই সুধি দিলে। চ' মেকানিক্স কনচেপ্টখিনি অকণমান
মানে ষ্ট্ৰং কৰিব যিহেতু আমি দেখা পাইছোঁ বহুতখিনি সোধা হৈছে ইয়াতে আৰু কুৱেশ্যন নম্বৰ 7টো এটা ফাণ্ডামেণ্টেল কনচেপ্ট হয় মেকানিক্সৰ ইয়াত বিশেষ জানিবলগীয়া তেনেকুৱা একো নাই আপোনালোকক সুধিছে পেৰেলেল এক্সিছ থিয়ৰম আপোনালোকে পাইছে চাগে suppose this is a particular area এনেকৈ যদি চাওঁ অ'কে আৰু এৰিয়া বা ছেকশ্যন আমি ধৰিছোঁ এই ছেকশ্যনটোৰ এৰিয়া A হয় আৰু ছেকশ্যনৰ যোনটো চেণ্ট্ৰয়েল ডিষ্টেঞ্চ ছাপ'জ H হয় হা তেতিয়া আমাৰ ছাপ'জ দিছ ইজ আমাৰ এইটো এটা এক্সিছ হয় আমাক উলিয়াবলৈ কি দিছে কুৱেশ্যনটো পঢ়ক এবাৰ একৰ্ডিং টু পেৰেলেল এক্সিছ থিয়ৰম চ' দিছ টু লাইনছ আৰ কি হয় পেৰেলেল হয় হা moment of inertia of a section so it was a section about an axis parallel to the axis to the center of gravity IP so about an axis so suppose this is the axis P huh? This is the center Z a section to je apuni dekha pale here centroid to suppose ephale di centroid to etu hoy center to mark kori asu gul gul ge ইয়াৰ মাজেদি যোনটো এক্সিছ পাৰ হৈছে কি হয় জি বুলি ক'ম আমি হা আৰু আমাক উলিয়াবলৈ দিছে মোমেণ্ট অফ ইনাৰ্চিয়া এবাউট দিছ এক্সিছ আৰু পেৰেলেল এক্সিছ থিয়ৰমে কি কয় আই পি ডেট ইজ মোমেণ্ট অফ ইনাৰ্চিয়া এবাউট দিছ পাৰ্টিকুলাৰ এক্সিছ ইজ ইকুৱেল টু মোমেণ্ট অফ ইনাৰ্চিয়া এবাউট দিছ চেণ্ট্ৰয়েল এক্সিছ প্লাছ এৰিয়া অফ দ্য ছেকশ্যন ইনটু ডিষ্টেঞ্চ স্কুৱেৰ চ' এনচাৰ ইজ এ ইয়াত ক'বলগীয়া একো নাই তেনেকৈ তাৰপাছত কুৱেশ্যন নম্বৰ 8টো বহুত ফাণ্ডামেণ্টেল হয় মেকানিক্সৰ চ' আপোনালোকে ইয়াতে মই আৰু এটা এড অন কৰি দিছোঁ আপোনালোকে এড অনটো নোট কৰি থ'ব যিহেতু আমাক বেছৰ কথা সুধি দিলে মোমেণ্ট অফ ইনাৰ্চিয়া এবাউট বেছ কিমান হয় y/12 bh³ নেক্সট আপোনালোকৰ এক্সামত কি সুধিব পাৰে এবাউট চেণ্ট্ৰইডো সুধি দিব পাৰে আপোনালোকে চেণ্ট্ৰইড কি গম পাই চাগে বেছিক মেথমেটিক্স যদি এ বি চি এটা ট্ৰাইংগল হয় আৰু বি চিটো এটা ছাইড হয় ছাইডৰ এইটো চেণ্টাৰ হ'ল আৰু যদি মই এটা লাইন ড্ৰ কৰোঁ পইণ্ট এৰ পৰা এই চেণ্টাৰৰ মাজেদি মিডিয়ান বুলি ক'ম এইটো চিমিলাৰলি এইটো এটা মিডিয়ান হৈ গ'ল য'তে মিডিয়ানটো মিট কৰিছে এইটো কি ক'ম আমি চেণ্ট্ৰইড ডেট ইজ জি আৰু জি মাজেদি যে এই লাইনডাল মই আঁকি দিছোঁ এইটো আপোনাৰ চেণ্ট্ৰইডৰ মাজেদি গ'ল লাইনডাল এতিয়া যদি নেক্সট আপোনালোকৰ PhD এক্সাম আহি আছে তাত সুধিব পাৰে মোমেণ্ট অফ ইনাৰ্চিয়া এবাউট চেণ্ট্ৰইড কি হ'ব তেতিয়া আপোনালোকে কি লিখিব মনত ৰাখিব এইটো ইয়াত কোনো থিয়ৰী নাই মুখস্থ আছে আই চেণ্ট্ৰইড আই 1/36 bh³ এইটো মই জাষ্ট এড অন কৰি দিছোঁ আপোনালোকৰ এনচাৰ কি হ'ব bh³/12 কুৱেশ্যন নম্বৰ 8 আমি এটা কুৱেশ্যন নম্বৰ 9ত যাম বহুত ফাণ্ডামেণ্টেল কুৱেশ্যন বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন ইয়াত আপোনালোকৰ সুধিছে ইয়াত আপোনালোকে স্কেলাৰ প্ৰডাক্টৰ কথা জানিব লাগিব মই জাষ্ট লিখি থৈছোঁ আপোনালোকে চাই ল'ব ভেক্টৰ মাল্টিপ্লিকেশ্যন এইটো বেছিক আপোনালোকে জানিবই লাগে তাত আপোনালোকৰ দুটা প্ৰডাক্ট আছে এটা হৈছে ক্ৰছ প্ৰডাক্ট আৰু এটা আছে আপোনালোকৰ ডট প্ৰডাক্ট এই কনচেপ্টখিনি অকণমান কাইণ্ডলি চাই ল'বচোন দেই বহুত ইম্পৰ্টেণ্ট মই সেইকাৰণে জনালোঁ ক্ৰছ প্ৰডাক্ট কি হয় ডট প্ৰডাক্ট কি হয় ফাণ্ডামেণ্টেলি মই যদি চাওঁ ৱৰ্কৰ যোনটো কথা আছে ৱৰ্ক ইজ এ স্কেলাৰ কোৱান্টিটি বাট ইট ইজ এ প্ৰডাক্ট ডট প্ৰডাক্ট বিটুইন টু ভেক্টৰ কোৱান্টিটিজ ভেক্টৰ কি স্কেলাৰ কি আৰু বস্তু এটা চাই ল'ব আপোনালোকে ভেক্টৰ কি হয় স্কেলাৰ কি হয় আৰু টেন্সৰ কি হয় এক্সাম্পল মই দি দিব পাৰোঁ ডিছপ্লেচমেণ্ট ইজ এ ভেক্টৰ ডিষ্টেঞ্চ ইজ স্কেলাৰ আৰু টেন্সৰ এটা ষ্ট্ৰেছ হয় এই বস্তুটো এবাৰ কাইণ্ডলি চাই ল'বচোন কি হয় ভেক্টৰ স্কেলাৰ টেন্সৰ মোৰ এনেকুৱা লাগিছে নেক্সট এক্সাম্পলত সুধিব পাৰে হা ষ্ট্ৰেছ ইজ এ টেন্সৰ কেলৈ কয় এই বস্তুখিনি মানে ইণ্টাৰভিউটো আপোনালোকৰ লাগিব পাৰে সুধিব পাৰে টেন্সৰ মানে কি হয় চ' কাইণ্ডলি এইটো চাই ল'ব বহুত এটা ইম্পৰ্টেণ্ট কনচেপ্ট হয় চ' মই বিটুইন দি লাইনছো কৈ যাম কি চাব লাগে হা চ' ৱৰ্ক ইজ এ স্কেলাৰ কোৱান্টিটি এণ্ড ইজ এ ডট প্ৰডাক্ট বিটুইন টু ভেক্টৰ কোৱান্টিটিজ ফ'ৰ্চ এণ্ড ডিছপ্লেচমেণ্ট আৰু আমি জানো যদি ডট প্ৰডাক্ট হয় তেতিয়া আমি মেগনিটিউডটো লিখিম আৰু কছ অফ দি এংগল বিটুইন দি টু কোৱান্টিটিজ ডেট ইজ ফ'ৰ্চ আৰু ডিছপ্লেচমেণ্টৰ মাজত এংগল কিমান হ'ব দিছ আৰ ভেক্টৰ কোৱান্টিটিজ থিটা ইয়াত কি কৈছে ইফ দি এংগল বিটুইন ফ'ৰ্চ এণ্ড ডিছপ্লেচমেণ্ট ইজ 90 ডিগ্ৰী যদি ইয়াত মই 90 ডিগ্ৰী পুট কৰি দিওঁ তেতিয়া কি হ'ব কছ অফ 90 কি হয় আপোনালোকে গম পায় 0 হয় চ' ৱৰ্ক কি হ'ব 0 হ'ব চ' এনচাৰ ফৰ কুৱেশ্যন নম্বৰ 9 ইজ এ কুৱেশ্যন নম্বৰ 10টো আপোনালোকৰ অলপ নতুন লাগিব পাৰে বাট যদি আপোনালোকে
মেকানিক্সৰ কিতাপ থিয়ৰি উঠাইছে আপোনালোকে ডেফিনেটলি মেকানিকেল এডভান্টেজ ভেলচিটি ৰেচিঅ' এফিচিয়েঞ্চি অফ এ পাৰ্টিকুলাৰ পুলি ছিষ্টেম আপোনালোকে ডেফিনেটলি পাব মষ্টলি আমি এইটো স্কিপ কৰি দিওঁ দেখিবলৈ অলপ ভয় লাগে বাট ৰিচেণ্টলি আমি দেখা পাইছোঁ কুৱেশ্যন সুধিছে চ' আপোনালোকে এই মেকানিকেল এডভান্টেজ ভেলচিটি ৰেচিঅ' পুলি ছিষ্টেমৰ ওপৰত অকণমান ষ্টাডি কৰিব তাতে আপুনি দুটা ফৰ্মুলাই পাব বেছি বিশেষ নাপায় ভেলচিটি ৰেচিঅ' মানে কি হয় ডিষ্টেঞ্চ মুভ বাই দ্য ইফৰ্ট ডিভাইডেড বাই ডিষ্টেঞ্চ মুভ বাই দ্য লোড অ'কে মানে মই চিম্পলি যদি বুজাওঁ আপোনালোকক এইটো এটা পুলি হ'ল পুলি মানে বুজি পায় আপোনালোকে বিশেষ ক'বলগীয়া একো নাই আপোনালোকে যদি ঘৰত কুঁৱা আছে বা গাঁৱত আপোনালোকে কুঁৱা দেখা পাইছে তাত আমি কি কৰোঁ তলত বাল্টি লগাওঁ এনেকৈ পানী উঠাবলৈ এইটো এটা কুঁৱা হ'ল ইয়াতে আমি বাল্টি কুঁৱাটোৰ ভিতৰত এনেকৈ পানী কুঁৱাটো পঠিয়াই দিওঁ ইয়াতে পানী সোমাই যায় আৰু এনেকুৱা এটা থাকে ধৰক এইফালে আমি দিছ ইজ দ্য আমি মানুহ ইয়াতে ধৰি লওক মানুহ এজন আছে এনেকৈ তেওঁ এনেকৈ এইটোত টানি আছে এইফালে এইটো হাতখন ধৰি লওক আৰু ড্ৰয়িঙত ইমান এটা মোৰ ভাল নহয় বাৰু এজন দিছ ইজ এ মেন চ' বেচিকেলি কি কৰিছে তেওঁ এই দিছ ইজ এ ৱেল এণ্ড দিছ ইজ এ পুলি তেওঁ পানী উঠাবলৈ হ'লে এইটো ডেফিনেটলি তললৈ পঠিয়াই দিছে আৰু তাৰপৰা পানী যেতিয়া ফিল হৈ গৈছে উঠাই আনিছে এনেকৈ টানি পিনি তেনেকৈ ভাবি লওক আৰু চ' যিহেতু তেওঁ টানিছে এইটোক আমি কি ক'ম ইফৰ্ট দিলেহে পানীটো আমি এনেকৈ দিছ ইজ ইফৰ্ট মানে মানুহজনে টানিছে দিট ইজ ইফৰ্ট ডান বাই দ্য মেন আৰু এইটো কি হৈছে লোড যেতিয়া আমি ইয়াত কুৱেশ্যনটোৰ মতে কি কৈছে মানুহজনে কিমান টানিছে 12 মিটাৰ চ' হোৱাট ইজ দ্য ডিষ্টেঞ্চ মুভ বাই দ্য লোড ডিষ্টেঞ্চ মুভ বাই ইফৰ্ট এইটো ইফৰ্ট বুলি ক'ম 12 মিটাৰ আৰু ডিষ্টেঞ্চ মুভ বাই দ্য লোড কুৱেশ্যনটো কিমান কৈছে লোড লিফটেড এইটো 3 মিটাৰহে উঠিছে চ' ডিষ্টেঞ্চ মুভ বাই দ্য ইফৰ্ট কিমান হয় 12 ডিষ্টেঞ্চ মুভ বাই দ্য লোড কিমান 3 চ' ভেলচিটি ৰেচিঅ' কিমান পালোঁ 4 আপোনালোকে ভেলচিটি ৰেচিঅ' কি হয় এবাৰ কাইণ্ডলি চাই ল'ব যিহেতু ইণ্টাৰভিউত সুধিবও পাৰে চ' উইদাউট ফাৰ্ডাৰ ডিউ আমি নেক্সট যোনটো পাৰ্ট আছে সেইটোও মই কৈ দিওঁ আৰু আজি সামৰণি মাৰিবলৈ চেষ্টা কৰোঁ চ' ৰিলেশ্যন বিটুইন এফিচিয়েঞ্চি মেকানিকেল এডভান্টেজ এণ্ড ভেলচিটি ৰেচিঅ' আপোনালোকে এইটো মুখস্থ কৰিব লাগিব এফিচিয়েঞ্চি ফৰ্মুলা আছে মেকানিকেল এডভান্টেজ ডিভাইডেড বাই দ্য ভেলচিটি ৰেচিঅ' চ' ইয়াৰ পৰা আমি এটো যোনটো মেকানিকেল এডভান্টেজ উলিয়াই পেলাম এফিচিয়েঞ্চি আমি কিমান পাইছিলোঁ 0.6 যোনটো আপোনালোকে দিয়াই আছে ইয়াতে 60% এইটো 60% আমি 0.6 লিখিলোঁ ভেলচিটি ৰেচিঅ' আমি উলিয়াইছিলোঁ 4 চ' 2.4 ইজ দি মেকানিকেল এডভান্টেজ এনচাৰ ইজ 2.4 চ' ধন্যবাদ দিছ ইজ দি ফাৰ্ষ্ট মডিউল অফ দি 10 modules I'll try to put forward for the technical section of the water resource department that was conducted recently. So